এই আক্ৰমণৰে সৈনিক মৃত্যু হেবাবে ডিউটি মৃত্যু বৰণ কৰো ঘোষণা মৃত্যাস লাগু কৰি দিয়া যায় জাৰি কৰা আলোচনা কৰা যায় নাই যদি কোনো কোন ঘৰ কু কি অড়ে যায় সময়ৰম পথী বা অসামাজিক ব্যক্তি মানৰ আক্ৰমণৰ শিকাৰ হৈ মৃত্যুবৰণ কৰ

আছিলা বৰ খবৰ আগকু পঞ্চায়ত নিৰ্বাচন এনেই সবু দল সমে ৰাজ্য নিৰ্বাচন কমিশন প্ৰস্তুতি আৰম্ভ কৰি দেখিছিল তে ই ভিতৰত এক বড় খবৰ সামনাুক আছে এনেই ৰাজ্য নিৰ্বাচন কমিশন কৰিছিল যে এথৰ পঞ্চায়ত নিৰ্বাচনৰে চেণ্ট্ৰা কাউণ্টিং হ'ব পুলিং সেই ভোট বাক্সগুড়িক ষ্ট্ৰং ৰূমৰে ৰখিব ভোট বা ব্লকস্তৰৰে ষ্ট্ৰং ৰূম প্ৰস্তুত কৰা এতিগি অধিক বাট বক আৱশ্যক পাৰিব যেতিকি টি বুথ তেতিকি টি বাট বক্সৰ আৱশ্যকতা পাৰিব বুলি ৰাজ্য নিৰ্বাচন કમિશન કહીં અન્ય જિલ્લા ને ત્રિસ્તરીય પંચાયત ભોટ પે વર્ડ સીમા નિર્ધારણ સહ ચૂડા સંરક્ષણ તાલિકા ଆସନ୍ତା ଛବିଶ ସୁଦ୍ଧା ଏ ତାଲିକା ନିର୍ବାଚନ କମିଶନକୁ ହସ୍ତାନ୍ତର କରିବାକୁ ରାଜ୍ୟ ନିର୍ବାଚନ କମିଶନର ଆଦିତ୍ୟ ପ୍ରସାଦ ପାଢୀ ସମସ୍ତ ଜିଲ୍ଲାପାଳ ମାନଙ୍କୁ ନିର୍ଦ୍ଦେଶ ଦେଇଛନ୍ତି ନଭେମ୍ବର ପାଞ୍ଚ ସୁଦ୍ଧା ଚିହ୍ନଟ କରିବାକୁ କୁହାଯାଇଛି ବାଲାଟ ବକ୍ସର ମରାମତି ଓ ରଙ୍ଗ କାମକୁ ତ୍ୱରିତ ଉପରେ ମଧ୍ୟ ଶ୍ରୀ ପାଢୀ ଗୁରୁତ୍ୱ ଦେଇଛନ୍ତି ନମ୍ବର ଥ୍ରୀ କଂଗ୍ରେସ ଛାଡିଲେ ପ୍ରଦୀପ ମାଝି ପ୍ରାଥମିକ ସଦସ୍ୟ ପଦରୁ ଇସ୍ତଫା ଦେଲେ ପି ସି ସି କାର୍ଯ୍ୟକାରୀ ସଭାପତି ତଥା ପୂର୍ବତନ ସାଂସଦ ଓଡିଶା ପ୍ରଦେଶ କଂଗ୍ରେସ କମିଟିର କାର୍ଯ୍ୟକାରୀ ସମିତି ତଥା ପୂର୍ବତନ ସାଂସଦ ପ୍ରଦୀପ ମାଝୀ କଂଗ୍ରେସର ପ୍ରାଥମିକ ସଦସ୍ୟ ପଦରୁ ଇସ୍ତଫା ଦେଇଛନ୍ତି ସେ ନିଜ ଇସ୍ତଫା ପତ୍ର କଂଗ୍ରେସ ଅଧ୍ୟକ୍ଷା ସୋନିଆ ଗାନ୍ଧୀଙ୍କ ନିକଟକୁ ପଠାଇଛନ୍ତି ସେ ନିଜ ଇସ୍ତଫା ପତ୍ରରେ ଦର୍ଶାଇଛନ୍ତି ଯେ ଅତ୍ୟନ୍ତ ଦୁଃଖ ଓ ଯନ୍ତ୍ରଣାର ସହିତ ଏଭଳି ନିଷ୍ପତ୍ତି ନେଇଛନ୍ତି ଦଳରେ ଏବେ ଜନସେବା କରିବାର ସୁଯୋଗ ନଥିବାରୁ ପ୍ରଦୀପ ମାଝି କଂଗ୍ରେସରୁ ଇସ୍ତଫା ଦେଇଥିବା କଥା ଉଲ୍ଲେଖ କରିଛନ୍ତି ବର୍ତ୍ତମାନ ଦଳ ସାଧାରଣ ଲୋକଙ୍କଠାରୁ ବିଶ୍ୱସନୀୟତା ହରାଇଛି ଯାହାକୁ ପୁନର୍ବାର ଫେରାଇ ଆଣିବା ପାଇଁ ସମୟ ଲାଗିବ ଏହା ଫଳରେ ଅଭିଭକ୍ତ କୋରାପୁଟ ଜିଲ୍ଲାରେ କଂଗ୍ରେସର ଦୁର୍ଗ ଭୁଷୁଡ଼ିଛି ଏହା କଂଗ୍ରେସ ଦଳ ପାଇଁ ଶକ୍ତ ଧକ୍କା ବୋଲି କୁହାଯାଇଛି ସୂଚନାଯୋଗ୍ୟ ପ୍ରଦୀପ ମାଝି ନବରଙ୍ଗପୁର ଆସନରୁ ଲୋକସଭାକୁ ନିର୍ବାଚିତ ହୋଇଥିଲେ ନମ୍ବର ଫୋର ବିନା ଛୁଞ୍ଚିରେ ଟିକା ନେବେ ଶିଶୁ ଦୁଇଟି ଟିକା ନେବା ପାଇଁ ପରାମର୍ଶ ଶିଶୁମାନେ ବିନା ଛୁଞ୍ଚିରେ ଟିକା ନେବେ ବୋଲି ପରିବାର କଲ୍ୟାଣ ନିର୍ଦ୍ଦେଶକ ବିଜୟ ପାଣିଗାହି ସୂଚନା ଦେଇଛନ୍ତି ସେ କହିଛନ୍ତି ଶିଶୁମାନେ ଦୁଇଟି ଟିକା ନେବା ପାଇଁ ପରାମର୍ଶ ରହିଛି ଡିସି ଜାଇ ଦ୍ଵାରା ଅନୁମୋଦିତ ଜାଇପର ଡି ବାରରୁ ଅଠର ବର୍ଷ ବୟସ୍କଙ୍କ ଶିଶୁମାନଙ୍କ ପାଇଁ ଉଦ୍ଦିଷ୍ଟ কোভাচিনকু পৰীক্ষা কৰি ডি চি যাই অনুমতি দে এনেই গত কালি কেন্দ্ৰ চৰকাৰ পক্ষু সন্ধ্যাৰে ভিডিঅ' কনফাৰেন্সিং মাধ্যমেৰে তালিম দিয়া যাব ৰাজ্যৰে দুই বৰ্ষ বৰ্ষ পৰ্যন্ত শিশুমানক টীকা দিয়া যাব ৰাজ্যৰে এক কোটি চালিশ লক্ষ শিশু অতি যদি একাে আমি শিশুমানক টীকা দে আৰম্ভ কৰো তে আমাক টিকাকৰণ কেন্দ্ৰ সংখ্যা বঢ়াই পাৰিব নিৰ্দেশ আচিব মাত্ৰ আমি টিকাকৰণ কাৰ্যক্ৰম আৰহেতু পিলা মানে ইঞ্জেকশনকু টিকে ডৰণু ফাৰ্মাডেফ ଟେକ୍ନୋଲୋଜି ମାଧ୍ୟମରେ ଟିକା ଦିଆଯିବ নম্বৰ ফাইভ উত্তৰাখণ্ড বৰ্ষা আৰু বনাই মৃত্যু সংখ্যা সতুৰি টপিলা এঘাৰ নিখোজ সাত হাজাৰ কোটি টকাৰ উত্তৰাখণ্ডৰ বৰ্ষাজনিত মৃত্যু সংখ্যা টপি যায় এঘাৰ জেবি নিখোজ অ ৰাজ্যৰে সাত হাজাৰ কোটি টকাৰ বুলি উত্তৰাখণ্ড মুখ্যমন্ত্ৰী পুষ্কিং ধামিজন সবুঠা খাৰ প্ৰভাৱিত কুমাৰৰে যাৱত উদ্ধাৰ কাৰ্য জাৰি ৰচিছে কেন্দ্ৰ গৃহমন্ত্ৰী অমিত শ্বাহ গত কালি আকাশ মাৰ্গৰু উত্তৰাখণ্ড বৰ্ষা প্ৰভাৱিত বিভিন্ন অঞ্চল বুজি স্থিতি সমীক্ষা কৰি মুখ্যমন্ত্ৰী ধামি গৰি উত্তৰাখণ্ডৰ প্ৰবল ৰূ অ প্ৰবল বৰ্ষা লাগি ৰ গত উনৈশ তাৰিখ ৰে উত্তৰাখণ্ডৰ পয়চলিশ ৰ অধিক মৃত্যু হৈছিল এতিমধ্য নৈতা সৰ্বাধিক অঠাইশ জান মৃত্যু হৈ থকা বেলেগ আমলাৰে চম্পাত আঠ উদ্ধম সিং নগৰৰে দুই জ্বংগেশ্বৰৰে জুই ইতিমধ্যে গত অঠৰ তাৰিখৰ অস্থায়ী ভাৱে বন্ধ ৰ চাৰি ধাম যাত্ৰা পুনি আৰম্ভ হৈছিল নম্বৰ চিক্স ৰুষ ৰে ভাৰতীয় প্ৰতী দল আলোচনা কলে তালিবান নেতা আফগানিস্তান কোনো মানৱীয় সহায় প্ৰদান কৰিব ভাৰত আফগানিস্তান প্ৰসংগৰে ৰু অধ্যক্ষতাৰে গতকা মেক্সৰ এক আন্তৰ্জাতীয় সন্মিলনী অনুষ্ঠিত হৈছিল মেক্স ফৰ্ম নামৰ অনুষ্ঠিত এই বৈঠকৰে ভাৰতীয় প্ৰতী দল সৈতে তালিবান নেতৰ সিধাচলখ আলোচনা হৈছিল এই অৱসৰৰে আফগানিস্তানৰ অন্তৰণীয় চৰকাৰৰ উপ প্ৰধানমন্ত্ৰী অব্দু সলাম হনফি নেতৃত্বৰে উচ্চস্তৰীয় প্ৰতী দল ভাৰতীয় অধিকাৰীক ভেটিছিল বৈঠকৰে ভাৰত যুদ্ধ প্ৰভাৱিত আফগানিস্তানে ব্য়পক মানৱীয় সহায়ত প্ৰদান কৰিব ইা ব্যক্ত কৰিছিল এতিপি ସମ୍ପୂର୍ଣ୍ଣ ପ୍ରସ୍ତୁତ ଥିବା କହିଛି ଭାରତ ବିଦେଶ ମନ୍ତ୍ରାଳୟ ପାକିସ୍ତାନ ଆଫଗାନିସ୍ତାନ ଇରାନ ବ୍ୟାପାର ଯୁଗ୍ମ ସଚିବ জে পি সিংৰ নেতৃত্বৰে ভাৰতীয় প্ৰতী দল তালিবান নেত আলোচনা কৰিলে তালিবান প্ৰৱক্তা জবী উল্লা মজিদ এক বয়ানে কৈছিল যে মেক্সৰে উভয় দেশৰ বৈঠকৰে আফগানিস্তানক মানৱীয় সহায় প্ৰদান কৰা নাই ভাৰত আমাক আশ্বস্তি কৰিছে তেবে এই বৈঠক নি ভাৰত পক্ষুষ্ঠানিক বয়ান জাৰি কৰা নম্বৰ চেভেন এফ এ টি এফৰ ধূসাৰ তালিকাৰে ৰে দুই বন্ধুৰাষ্ট্ৰ পাকিস্তান ও তুৰ্কী আন্তৰ্জাতীয় স্তৰৰে বেআইন অৰ্থ কাৰবাৰ উপেৰে নজৰ ৰখি থকা সংস্থা ফাইনান্সৰ জাতি আন্তৰ্জাতীয় আতংকবাদী ঘোষিত জমায় উল দাবিজ সইদ ই মহি দৃষ্টি পদক্ষেপ নেবাৰে বিফল হৈ থাকিব নিষ্পত্তি প্যারিস ঠে অনুষ্ঠিত এফ এরটি এফ রে বৈঠকরে এই নিষ্পতি জনক বিষয় হচ্ছে এর ঘনিষ্ঠ রাষ্ট্র তুর্কি ধূসর তা রখা যাই ফলে তুর্কি পাকিস্তান পাকিান পাথর সহায়তা হবার দেখছি এ ছাড়া মা ও জোনেড ধূসর তা রক্ষা যাই নম্বর এইট হজ যাত্রা দুই হাজার বাইশ গাইড লাইন জারি কে কেন্দ্র সরকার কেন্দ্র সরকার দুই হাজার বাইশ বর্ষ পরিয়মাবলী জারি করেছেন तीर्थ जा चयन प्रक्रिया गाइडलैन जारी व्यक्ति दुईट मात्र कोरोना टीका नहीं थे से आवेदन करेंगे जत्री चयन उभय भारत पर साउदी आरब सरकार जारी करियमी बो को अनुसरण कर संख्यालघु व्यापार मंत्रालय पक्ष मंत्रालय पक्ष कई बैश हज याई नभेम्बर मस प्रथम सप्ताह से विज्ञप्ति प्रकाश पाइबर में आवेदन प्रक्रिया आरंभ हो ગતકાલી એક સમીક્ષા બૈઠક કરી કેન્દ્ર સંખ્યાલઘુ વ્યાપાર મંત્રી મુખ્તાર અબ્બાસ નકભી ડીજીટાઇન કબળા કરવા લાગીરિકા પ્રત્યેન ચીન તાઇન આક્રમણ કલે અમેરિકા દિન રાષ્ટ્રપતિ જો કુ ચીન તાર પ્રદેશ કરી આસુચી તાઇવાન કુ સક્ષા દેવા પ્રસંગે ટાઉન কলে হমেতি প্ৰতিশ্ৰুতিবদ্ধ কিন্তু বাইডেন এটা দৃশ্য বৃতি যুক্তৰাষ্ট্ৰ আমেৰিকাৰ দীৰ্ঘদিনৰ নীতি ভাৱে জনাশুনা ষ্ট্ৰাটেজিক আম্বুটৰ বিৰোধ আচৰণ কৰোঁ এই নীতি অনুসাৰে তাইৱানৰ প্ৰতিৰক্ষা ব্যৱস্থা গঠন কৰাৰ ৱাশিংটন সহায় কৰিব কিন্তু তাক সুৰক্ষা দিব সুস্পষ্ট প্ৰতিশ্ৰুতি দিব উল্লেখ নাই

অনন্যা পাণ্ডে আৰিয়ন পাই গঞ্জেই যোগাড়া লাগি ৰাজি হৈ কথা মজে কৈছিল বুলি পচৰা উচৰা বেলেগ বলিউড অভিনেত্ৰী অনন্যা পাণ্ডে নাক্ৰিক্স কণ্ট্ৰোল ব্যুৰো কুই এন চি বিদ্ধাৰ কৰি চাৰ্ট মেছেজ ৰে অনন্যা পাণ্ডে আন খান গঞ্জেই খৰিদ কথা আলোচনা কৰিলে এন চি বি সূত্ৰ প্ৰকাশ যে এই আলোচনা বেলেগ আৰিয়ন অনন্যা গঞ্জেই কথা কৈছিলে কেও গঞ্জেই যোগাড় কৰি হব কি বুলি আ পচৰিলে মই যোগাড় কৰি দেমি বুলি অন্যা উত্তৰ দি গুৰুবাৰ দিন পচৰা উচৰা বেলেগ এন চি বি অনন্যা পাণ্ডেকু এই চাৰ্ট দেখাইবাৰ সহিলে মু মজা কৰি সূচনাযোগ্য এই চাৰ্ট যোগ এন চি বি অনন্যা সমন জাৰি কৰিছিল গুৰুবাৰ দিন বেলেগ এন চি বি অধিকাৰী মুম্বাইস্থিত অন্যা পাণ্ডে আৰু চকি পাণ্ডে ঘৰে পহঁচি পচৰা উচৰাপাই ডাঙিছিলে সন্ধিয়া বেলেগ প্ৰায় দুই ঘণ্টা পৰ্যন্ত তদন্ত চালিছিল নম্বৰ টুৱেল্ভ ময়ুৰভঞ্জ জিলাৰ একৈশ লক্ষিশ হাজাৰ লোক পাই স্মাৰ্ট হেল্থ কাৰ্ড মুখ্যমন্ত্ৰী মুখ্যমন্ত্ৰী নবীন পট্টনা গত কালি ময়ুৰভঞ্জ জিলা পাই বিজু স্বাস্থ্য কল্যাণ যোজনাৰ স্মাৰ্ট হেল্থ কাৰ্ড বণ্টনৰ শুভাৰম্ভ কৰি জিলাৰ একৈশ লক্ষিশ হাজাৰ লোক এই সুবিধা পাই পূৰ্বৰ ৰাজ্যৰ ছি জিলাৰে এই কাৰ্যক্ৰম আৰ মুখ্যমন্ত্ৰী কৈছিলে যে চেপ্টেম্বৰ দুই হাজাৰ একৈছ ওড়িশাৰ স্বাস্থ্যসেৱা ইতিহাসৰ এক নূ যুগ আৰম্ভ কৰিছে চেপ্টেম্বৰ পহিল ବିଜୁ ସ୍ୱାସ୍ଥ୍ୟ କଲ୍ୟାଣ ଯୋଜନାରେ ସ୍ମାର୍ଟ ହେଲ୍ଥ କାର୍ଡ ଜରିଆରେ ସ୍ୱାସ୍ଥ୍ୟସେବା ପ୍ରଦାନ ଆରମ୍ଭ ହୋଇଛି ଏହି କାର୍ଡ଼ ବିପଦ ସମୟରେ ପ୍ରକୃତ ବନ୍ଧୁ ବୋଲି କହିଥିଲେ ଏହାଦ୍ୱାରା ଜନସାଧାରଣଙ୍କ ଜୀବନରେ ବଡ଼ ପରିବର୍ତ୍ତନ ଆଣିବ ବୋଲି ମୁଖ୍ୟମନ୍ତ୍ରୀ ଆଶାବ୍ୟକ୍ତ କରିଥିଲେ